নমস্কাৰ বন্ধুসকল, মই অংকুৰ মল্লিক আৰু আপোনালোকে চাই আছে টেক 365। তো বন্ধুসকল, আপোনালোকে কেতিয়াবা ভাবিছেনে যে আমি যেতিয়া ইণ্টাৰনেট ইউজ কৰোঁ, ধৰক আপুনি ডেইলি 1.5 GB পায়। চ' আপুনি যদি সেই 1.5 GB ইউজ নকৰে ডেইলি, মানে আপুনি 1.5 GB পৰা আপুনি 1 GB হে কেতিয়াবা ইউজ কৰে, তো সেই আপোনাৰ যি 500 MB সেইখিনি ক'লৈ যায় আপুনি কেতিয়াবা ভাবি চাইছেনে? তো বন্ধুসকল, আজি আমি এই টপিকছটোৰ ওপৰতে এই ভিডিঅ'টো বনাইছোঁ। তো যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিব, আৰু যদি চেনেলটো মোৰ নতুন আহিছে, মানে আপুনি আজি নতুনহে মোৰ চেনেলটো দেখিছে, তো আপোনাৰ তলত এটা লাল ছাবস্ক্ৰাইব বটন দেখা পাই আছে, তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে অহা বেল আইকনটো দবাই দিব, বন্ধুসকলৰ মাজতো শ্বেয়াৰ কৰি দিব। চ' বলক আমি বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি কেতিয়াবা যেতিয়া ইণ্টাৰনেট ইউজ কৰে তেতিয়াহ'লে কি হয়, আপুনি ধৰক ডেইলি 1.5 GB পায়, কিন্তু আপুনি এদিনাখন কি কৰিছে 1 GB হে ইউজ কৰিছে, বাকী 500 MB কি হ'ল চাওক। আমি যে ইণ্টাৰনেটটো ইউজ কৰোঁ এইটো কোনো হেৰি নহয়, মানে ধৰি ৰখা বস্তু নহয়। ধৰক এগিলাচ পানী খাই দিলে এগিলাচৰ আধা পানী খাই দিলে আধাখিনি পেলাই দিলে, সেনেকুৱা নহয় বস্তুটো। এইটো কি হয়, লাইনৰ বিল টাইপৰ হয়। মানে লাইনৰ বিলৰ ক্ষেত্ৰত কি হয়, আমি লাইন বিল হিচাপত পইচা দিব লাগে, কিন্তু এইটোত কি হয়, আমি এটা ইউনিট ধৰি লৈ, এইটো ইউনিট বুলি ক'ব পাৰা, MB-টো GB-টো, সেই ইউনিট এটা ধৰি লৈ আমি কি কৰোঁ, কিনি লওঁ, মানে ডেইলিৰ কাৰণে 1.5 GB। তো আপুনি যদি সেই 1.5 GB পৰা 1 GB ইউজ কৰে, তো বাকীখিনি 500 কোনো হেৰি নাই, কোনো বেলেগৰ তাতো নাযায়, কোনো এটা হেৰি নহয়। আৰু এটা কুৱেশ্যন আপোনাৰ মনত চাই কেতিয়াবা আহিছেনে, যে আমি যেতিয়া আমাৰ মোবাইলৰ পৰা, ফেচবুকৰ পৰা বা এই হোৱাটছআপৰ ষ্টেটাছ বা যিকোনো ফটো চটো থাকে, যিবোৰ ডিটেইলছ থাকে, সেইবোৰ যেতিয়া আমি ডিলিট কৰি দিওঁ, তেতিয়া সেইখিনি সেই ফেচবুকৰ ছাৰ্ভাৰটোত বা সিহঁতৰ ছিষ্টেমটোত কিমান দিনলৈকে থাকে। একচুৱেলি সেইটো ডিপেণ্ড কৰে যে সেই ছাৰ্ভাৰৰ পলিচিৰ ওপৰত, সেই ছাৰ্ভাৰছৰ গাইডলাইনৰ ওপৰত, মানে সিহঁতৰ ৰুল কি, সিহঁতৰ সেই ৰুলটো কিমান দিনলৈকে ৰাখে, সিহঁতৰ এটা ৰুল আছে, গাইডলাইন আছে। সেই গাইডলাইন হিচাপতহে সিহঁতৰ ছাৰ্ভাৰত আপোনাৰ ফটোটো বা আপোনাৰ ভিডিঅ'টো ইমান দিনলৈকে ৰাখিব বা 2 দিনৰ পিছত ডিলিট কৰিব, সেইটো সিহঁতৰ ওপৰত ডিপেণ্ড কৰে। সেইটো সেই গাইডলাইন বা তাৰ পলিচিৰ ওপৰত ডিপেণ্ড কৰে। আৰু এটা কথা চাব, আপোনাৰ চাগে কেতিয়াও ভাবা নাই চাগে, যে আমি যেতিয়া আমাৰ মেমৰিৰ পৰা, আমাৰ SD কাৰ্ড, মোবাইলৰ SD কাৰ্ডৰ পৰা যে আমি ফটো বা ভিডিঅ' ডিলিট কৰি দিওঁ, সেইখিনি কি হয়, সেইখিনি ক'লৈ যায় আপুনি জানেনে? আমি যেতিয়া সেই মেমৰিৰ পৰা ভিডিঅ'টো বা ফটোটো ডিলিট কৰি দিওঁ, তেতিয়াহ'লে সেই ফটোটো বা ভিডিঅ'টো সেই মেমৰিত থাকি যায়। এইটো অকল লিংকটোহে মানে কি হয়, তাৰ পৰা আঁতৰি যায়, কিন্তু তাৰ যিটো মেইন ফাইলটো তাতে থাকি যায়। আপুনি চাগে শুনিছে যে ৰিকভাৰী মোডৰ পৰা বহুতখিনি ডাটা কি কৰে, ৰিকভাৰ কৰি ল'ব পাৰে, সেইটো চিষ্টেম চাগে আপুনি শুনিছে। চ' এনেকুৱা কি হয়, ৰিকভাৰটো আপোনালোকৰ সেইকাৰণে কৰিব পাৰে যে সেই মেমৰিটোত মানে কি কয়, সেই লিংকটোৰহে মানে নোহোৱা হৈ যায়, কিন্তু সেই যিটো ফাইল থাকে সেইটো তাতেই থাকি যায়। যেতিয়ালৈকে সেই মেমৰিটোত সেই ধৰক আপোনাৰ 1 GB এটা ভিডিঅ' আছিলে, আপুনি 1 GB ভিডিঅ'টো ডিলিট কৰি দিলে, তেতিয়া কি হয়, সেই 1 GB ভিডিঅ'টোৰ যিটো ফাইল থাকে সেইটো কি হয়, মেমৰিতে সোমাই থাকে, কিন্তু সেইখিনি ক'লেও নাযায়। মানে কি হয়, তাৰ অকল লিংক যিটো হয় সেইটোহে ডিলিট হয়। যেতিয়ালৈকে আপুনি সেই 1 GB ঠাইত আকৌ এটা বেলেগ ফটো বা বেলেগ ভিডিঅ' আপুনি তাতে এড নকৰে, তেতিয়ালৈকে সেই বস্তুটো তাতেই থাকি যায়। আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো চাই আপুনি ভাল পালে। যদি কিবা এটা শিকিবলৈ পাইছে বা কিবা ভাল লাগিছে, তেনেহ'লে এটা লাইক কৰি দিয়ক। আৰু যদি আপুনি মোৰ চেনেলটো নতুন আহি থাকে, তেনেহ'লে তলত আপোনালোকে লাল ছাবস্ক্ৰাইব বটন দেখা পাই আছে, তাতে ছাবস্ক্ৰাইব কৰাৰ পিছত কাষতে অহা বেল আইকনটো প্ৰেছ কৰি দিব, যোনবোৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব। তো আজিলৈকে